গোলাঘাটৰ সৰুপথাৰত বিজেপিৰ সভাপতি ৰঞ্জিত দাসক কলা পতাকা প্ৰদৰ্শন। নাগৰিকত্ব সংশোধনী আইনৰ বিৰোধিতাৰে ধনশিৰি মহকুমা ছাত্ৰ সন্থাৰ তীব্ৰ প্ৰতিবাদ। কাৰ বিৰোধিতাৰে ধনশিৰি মহকুমা ছাত্ৰ সন্থাই বিজেপিৰ সভাপতিগৰাকীক প্ৰদৰ্শন কৰে কলা পতাকা। গোলাঘাট জিলাৰ সৰুপথাৰৰ এখন দলীয় সভাত অংশগ্ৰহণ কৰিবলৈ আহিছিল বিজেপিৰ সভাপতি ৰঞ্জিত দাস, আৰু তাতে আছু কৰ্মীসকলৰ প্ৰতিবাদৰ সন্মুখীন হয় বিজেপি নেতাগৰাকী। নাগৰিকত্ব সংশোধনী আইন বাতিল নকৰা পৰ্যন্ত ধনশিৰি মহকুমালৈ অহা শাসকীয় দলৰ প্ৰতিগৰাকী নেতাই এইদৰে প্ৰতিবাদৰ সন্মুখীন হ'ব লাগিব বুলি মন্তব্য কৰে ধনশিৰি মহকুমা ছাত্ৰ সন্থাই। সদৌ গোলাঘাট জিলা ছাত্ৰ সন্থাৰ আহ্বান মৰ্মে ধনশিৰি মহকুমা ছাত্ৰ সন্থাই নাগৰিকত্ব সংশোধনী আইন 2019 বাতিলৰ দাবীত আজি বিক্ষোভ কাৰ্যসূচী ৰূপায়ণ কৰিলোঁ। তাৰ এই বিক্ষোভ কাৰ্যসূচীৰ জৰিয়তে আমি এটা কথা অসম চৰকাৰ তথা কেন্দ্ৰীয় চৰকাৰক আহ্বান জনাব বিচাৰিছোঁ যে অনতিপলমে এই জাতিধ্বংসী খিলঞ্জীয়া বিৰোধী অসাংবিধানিক নাগৰিকত্ব সংশোধনী আইনখন বাতিল কৰক, অন্যথা কিন্তু ধনশিৰি মহকুমাত যিকোনো অসম চৰকাৰৰ যিকোনো মন্ত্ৰী তথা নেতা পালি নেতা প্ৰৱেশ কৰাৰ লগে লগে তেওঁলোকে আমাৰ গণতান্ত্ৰিক প্ৰতিবাদৰ সন্মুখীন হ'ব, এইটো কথা স্পষ্ট। এটা কথা, বিজেপিৰ সভাপতি বুলিয়ে নহয়, এই অসম চৰকাৰখনত যিসমূহ নেতা পালি নেতাৰ নেতৃত্বত অসমত অসমীয়া বিৰোধী খিলঞ্জীয়া বিৰোধী যিখন নাগৰিকত্ব সংশোধনী আইনখন বলবৎ হ'ল, এই আইনখন যদি প্ৰত্যাহাৰ নকৰে তেন্তেহ'লে এই অসম চৰকাৰখনৰ যিকোনো নেতা মন্ত্ৰীয়ে ধনশিৰি মহকুমাত প্ৰৱেশ কৰিলে আমি ধনশিৰি মহকুমা ছাত্ৰসন্থাই দেখালোঁ গণতান্ত্ৰিক আন্দোলন। আমাৰ কা আন্দোলন সীমিত আছিলে বিভিন্ন কাৰণত, কৰোণা আহিলে, কৰোণা ভয়াৱহতাৰ কাৰণে কা আন্দোলন সীমিত হৈ আছিলে, কিন্তু পুনৰ কা আন্দোলন অসমৰ প্ৰান্তে প্ৰান্তে জাগি উঠিছে, সেই কথা আপোনালোকে দেখিবলৈ পাইছে ইতিমধ্যে। আমি যোৱা বিগত দিনতো আমি কা আন্দোলন জোৰদাৰভাৱে বলিষ্ঠভাৱে আমি কা আন্দোলন ৰূপায়ণ কৰিছিলোঁ। আজি আমি পুনৰ ধনশিৰি মহকুমা ছাত্ৰ সন্থাই আজি এই বৰপথাৰ শ্বহীদ বেদী প্ৰাংগণত আমি কা আন্দোলন পুনৰবাৰ আৰম্ভ কৰিছোঁ। আৰু এটা কথা, আমি আজি এই আন্দোলন কাৰ্যসূচীৰ জৰিয়তে আমি অসমৰ মুখ্যমন্ত্ৰী তথা অসম চৰকাৰখনক এটা কথা কৈ দিব বিচাৰিছোঁ যে তেখেতলোকে কেৱল মাত্ৰ অসমীয়া স্বাৰ্থক জলাঞ্জলি দি তেখেতলোকৰ নিজৰ গাদী স্বাৰ্থৰ কাৰণে তেখেতলোকে কা আন্দোলন বলবদ্ধ কৰিলে অসমীয়াৰ ওপৰত জোৰজবৰদস্তি জাপি দিলে নহ'ব, সেই কথা অসমৰ ৰাইজে তথা সদৌ অসম ছাত্ৰ সন্থাই কেতিয়াও মানি নলয়, সেই কথা স্পষ্ট। আমি এটা কথা তাৰ লগে লগে আমি ক'ব বিচাৰিম যে হিন্দু বিদেশী নামত মানে ধৰ্মৰ নামত বিদেশী বিভাজন কৰা নহ'ব। অসমত অসম চুক্তি আছে, অসম চুক্তিৰ অসম চুক্তিৰ জৰিয়তেহে বিদেশী সমস্যা অসমত সমাধান কৰিব লাগিব, সেই কথা স্পষ্ট। 1971 চনৰ 24 মাৰ্চৰ আগত অহা যিসকল হিন্দুৱে হওক মুছলিমে হওক অসমত বসবাস কৰিব লাগিব, আমি অসমীয়া ৰাইজে ইতিমধ্যে তেখেতলোকক অসমীয়া বুলি আমি গণ্য কৰোঁ। তাৰ পিছত অহা কিন্তু কোনো এজন বিদেশী অসমৰ এই অসমীয়া ৰাইজে কেতিয়াও মানি নলয়, সেই কথা আজি এই প্ৰতিবাদী কাৰ্যসূচীৰ জৰিয়তে আমি পুনৰবাৰ বলিষ্ঠভাৱে আমি ক'ব বিচাৰিছোঁ। সৰুপথাৰৰ পৰা ডেভিড পাত্ৰৰ ৰিপৰ্ট, দ্য হৰাইজন।